Welcome again to Momi's kitchen. আজি মই আপোনালোকক কলৰ খাৰৰ আঞ্জা বনাবলৈ শিকাম। তো তাৰ কাৰণে লাগিব কলৰ খাৰ, কলৰ বাকলি। এটো ভীমকলৰ বাকলি হয়। বহুতে খাৰ আগতে বনাই ৰেডি কৰি থৈ দিয়ে, কিন্তু মই এনেকে ভীমকলটো খাই বাকলিখিনি ৰদত শুকুৱাই এনেকে থৈ দিছো। আৰু এটো তাৰ পিছত মই খাৰ বনোৱাৰ কাৰণে এটো গেছত জ্বলাই লৈছো। একদম ৰমচুৱাকে জ্বলাই লৈ পেলাই এবাটি পানীত ইয়াৰ এঙাৰখিনি দি থৈছো। খাৰৰ পানীখিনি মোৰ ৰেডি হৈ আছে। আৰু মই এই আজি যে বনাব লাইছো খাৰ, তাৰ কাৰণে মই এই তিয়হ লৈছো, কুকুম্বাৰ, জেকফ্ৰুট সিড মানে কঁঠালৰ গুটি। আমাৰ অসমত খুবেই জনপ্ৰিয়, আমি সবেই খাই ভাল পাওঁ, সৰুৰ পৰা বুঢ়ালৈকে সবেই ভাল পায় এই কঁঠালৰ গুটি। আৰু তাৰ কাৰণে লাগিব নিমখ, সল্ট, মাষ্টাৰ্ড অইল, সৰিয়হ তেল, তাৰ চেনি, সুগাৰ আৰু কেঁচা জলকীয়া, গ্ৰীণ চিলি। প্ৰথমতে মই এই তিয়হটো এনেকে টুকুৰা টুকুৰকে কাটি লৈছো। আৰু জেকফ্ৰুট সিড মানে কঁঠালৰ গুটি, এয়াও মই এনেকে টুকুৰা টুকুৰকে কাটি লৈছো। এটো নিদিলেও একো নাই, এটো নাপাবও পাৰে সব ঠাইতে, নিদিলেও একো নাই। তিয়হ অকল তিয়হ এনেকে দি পেলাই বা অমিতা দি, অমিতাৰ খাৰু হয় আৰু তিয়হৰ খাৰু হয়, এনেকে বনাব পাৰে। এতিয়া মই প্ৰথমতে ইয়াতে একো টান এটো নহয়, মই এইখিনি প্ৰেসাৰ কুকাৰত সুমুৱাই দিম। মই কুকাৰত এই বস্তুখিনি কুকুম্বাৰ, কঁঠালৰ গুটি, তিয়হ এনেকে সুমাই দিছো। কুকাৰত তেল পানী একো দিব নালাগে, এনেকে মই জাস্ট এইখিনি সুমুৱাই দিছো। এইখিনি দিয়াৰ পিছত মই অভেনত গেছত প্ৰেসাৰ কুকাৰটো বহাই দিছো। তাৰপিছত এই খাৰৰ যি মই কলৰ বাকলি পুৰি খাৰ বনাই এঙাৰ বনাই এনেকে পানীত দি থৈছিলো, এই পানীখিনি মই কুকাৰত দি দিম। কুকাৰত দি দিছো। আৰু তাত মই এই নিমখ নিজৰ জোখমতে 2 চামুচ 2 টিস্পুন নিমখ মই কুকাৰত দি দিছো। নিজৰ সোৱাদ অনুযায়ী দি দিব নিমখটো, একো নাই। চেনি 1 টিস্পুন, এচামুচ চেনি মই ইয়াতে দি দিছো। আৰু এই কেঁচা জলকীয়া 2টা মই দি দিছো। এতিয়া মই প্ৰেসাৰ লগাই দিছো। প্ৰেসাৰত হুইসেল মাৰক, 2টা 3টা হুইসেল মৰাৰ পিছত মই এটো নমাই দিম।